আজি বিজয়া দশমী তেনে ক্ষেত্ৰতে মই ৰাজ্যবাসীক বিজয়া দশমীৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আমাৰ দৰ্শকে জানে যে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্য নিৰ্বাচন অনুষ্ঠিত হ'ব গতিকে অন্যান্য চাৰিখন ৰাজ্যৰ লগতে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামতো বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব এই মুহূৰ্তত মিজোৰামলৈ নিৰ্বাচনী প্ৰচাৰত চেগাচোৰাকৈ নিৰ্বাচনী প্ৰচাৰ চলাই আছিলে আৰু এটা কথা মই দৰ্শকক জনাওঁ যে আমাৰ অসমৰ পৰা তিনিগৰাকী ৰাজনৈতিক নেতা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসম বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমল মমিন তেখেত তিনিজন মিজোৰামৰ নিৰ্বাচনী প্ৰচাৰৰ কাৰণে তেখেতসকলে দায়িত্ব পাইছে আৰু এই মুহূৰ্তত নুমল মমিন ডাঙৰীয়া তেখেতে আকৌ মিজোৰামলৈ যাবলৈ ওলাইছে দাদা আপোনাক বিজয় দশমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকলৈ আৰু সমগ্ৰ অসমবাসী ৰাইজক বিজয় দশমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ খুব সুকলমে আমাৰ দুৰ্গোৎসৱ সমাপ্ত হ'ল আৰু অসমবাসী ৰাইজে এই দুৰ্গা পূজা উপভোগ কৰিলে আৰু মই অতি সন্তোষ প্ৰকাশ কৰিছোঁ যে এইবাৰ অসমত সুন্দৰভাৱে দুৰ্গা পূজা পালন কৰিছে আৰু চৰকাৰীভাৱেও দুৰ্গা পূজাসমূহত আৰ্থিক অনুদান আগবঢ়োৱা হৈছে ৰাইজৰ মাজত এইবাৰ খুব ধুমধামেৰে উলহ মালহেৰে দুৰ্গা পূজা সম্পন্ন হ'ল গতিকে অসমবাসী ৰাইজকো মই ধন্যবাদ দিছোঁ তেখেতসকলে খুব সুন্দৰভাৱে শান্তিভাৱে এই দুৰ্গা পূজা পালন কৰাৰ বাবে আপুনি মিজোৰাম বিধানসভা নিৰ্বাচনত ব্যস্ত আছিলে মাজতে অকণমান পূজা কেইদিন আহিল সমষ্টিত লাগি আছিলে অকণমান জনাওকচোন নিৰ্বাচনী প্ৰচাৰ একচুৱেলি নাছিলে এইটো প্ৰিপেৰেশ্যন আছিলে আমি প্ৰিপেয়াৰ কৰিলোঁ তাৰপিছতে আমি সমষ্টিসমূহত কেনেকৈ আমাৰ প্ৰাৰ্থিত্ব দিব লাগে তাকে চিন্তা কৰিলোঁ তাৰপিছতে এতিয়া নমিনেশ্যন ফাইল হৈ গ'ল উইড্ৰয়েলৰ লাষ্ট ডেট আছিলে আৰু স্কুটনি হৈ গ'ল আৰু আজিৰ পৰা মিজোৰামত সম্পূৰ্ণৰূপে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হ'ব সকলো ৰাষ্ট্ৰীয় তথা আঞ্চলিক দলে নিৰ্বাচনত নামিছে আমি ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছোঁ মিজোৰামত এইবাৰ আমি খুব ভাল ফল দেখুৱাব পাৰিম বুলি ভাবিছোঁ যোৱাবাৰ আমাৰ এটা ছিট আছিলে এবাৰ বহুকেইখন ছিট আমাৰ তাত যোগ হ'ব আৰু ভাৰতীয় জনতা পাৰ্টীৰ এটা সমৰ্থিত চৰকাৰ মিজোৰামত এইবাৰ আহিব আৰু মিজোৰামৰ ৰাইজে উন্নয়নৰ এটা সোৱাদ পাওঁ বুলি মই আশা কৰোঁ আপুনি মেঘালয়ৰ সময়তো আপুনি দায়িত্বত আছিলে এইবাৰো দায়িত্ব পাইছে গতিকে তাত আপোনাৰ নিৰ্বাচনী প্ৰিপাৰেশ্যনৰ অভিজ্ঞতাটো কেনেকুৱা পাহাৰীয়া ৰাস্তা ৰাস্তা পদূলিবিলাক খুব বেয়া আৰু খুব কষ্টকৰ আৰু এজেগাৰ পৰা আন এজেগা যাবলৈ কেম্পেইনিং কৰিবলৈ গাঁওবিলাক বহুত দূৰত দূৰত থাকে গতিকে কষ্ট বহুত আৰু চেলেঞ্জ বহুত আছে তাত কেম্পেইন কৰা আৰু বৰষুণ দিলে লেণ্ডশ্লাইড হয় মোটামুটি তিনি চাৰিদিন ৰোড ব্লকেজ হয় তেনে ক্ষেত্ৰত মই আশা কৰোঁ যে বৰষুণটো নহওক নিৰ্বাচনীৰ সময়ত আৰু যদি বৰষুণ হয় তেতিয়াহ'লে নিৰ্বাচনী প্ৰচাৰ বহুত ব্যাঘাত জনিব আজি উত্তৰ পূৰ্বাঞ্চলৰ চবতকৈ পিছপৰা ৰাজ্য হিচাপে মই দেখিছোঁ মিজোৰাম মিজোৰামৰ তুলনাত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ বহুত উন্নতি কৰিছে আৰু এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আহিলে মই ভাবোঁ মিজোৰামতো বেলেগ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ নিচিনাকৈ তাতো ডেভেলপমেণ্ট হ'ব আৰু অসমৰ লগততো কম্পেয়াৰে কৰিব নোৱাৰি কাৰণ অসমৰ যিটো দ্ৰুত উন্নয়ন হৈছে নৰ্থ ইষ্টৰ কোনো এটা ষ্টেটো ইমান দ্ৰুত উন্নয়ন কৰিব পৰা নাই কিন্তু মিজোৰাম চবতকৈ পিছত আছে আঠটা ষ্টেটৰ ভিতৰত আঠ নম্বৰত আছে মিজোৰাম গতিকে মই ভাবোঁ মিজোৰামে এইবাৰ এটা ভাল দিশত আগবাঢ়িব নিৰ্বাচনত তেখেতসকলে পজিটিভ দিশত ভোট দিব আৰু এইবাৰ এটা ভাল কাম কৰা চৰকাৰ মিজোৰামত আহিব জোৰামথাঙাৰ এম এন এফ বা লালথান হাৱলতো এবাৰ টিকট পোৱা নাই তেওঁলোকৰ কংগ্ৰেছ গতিকে আৰু আপোনালোকৰ ভাৰতীয় জনতা পাৰ্টী আছে গতিকে এই তিনিওটা দলৰ তাত কেনেধৰণৰ দেখিছে ৰুলিং পাৰ্টি হিচাপে এম এন এফৰ জোৰামথাঙাৰ মিছনেৰীবিলাক চৰকাৰী মিছনেৰীবিলাক থাকিব তথাপিও এইবাৰ জোৰামথাঙা নিশ্চয়কৈ ফল বেয়া হ'ব আৰু এটা আঞ্চলিক দল জেড পি এম বুলি জেড পি এমৰ উত্থান ঘটিছে আৰু কংগ্ৰেছৰ মোটামুটি এইবাৰ শূন্য হৈ যাব যেন অনুভৱ হৈছে কাৰণ কংগ্ৰেছৰ যিটো নীতি মিজোৰামক লৈ 1966 চনত যেনেকৈ মিজোসকলক হেলিকপ্টাৰে বম ব্লাষ্ট কৰিছিলে আজি যিটো ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধত তেখেতসকলে পেলেষ্টাইনক ছাপোৰ্ট কৰিছে বেলেগ কথা কিন্তু হামাছক ছাপোৰ্ট কৰাৰ কাৰণে মিজোৰামত ৰাইজ ক্ষুধিত হৈছে কংগ্ৰেছৰ প্ৰতি আৰু যিহেতু মিজোসকলে তেখেতসকলে ক্লেইম কৰে তেখেতসকলে এটা লষ্ট ট্ৰাইব অফ ইজৰাইল মানে ইহুদি গতিকে সেইটোৰ লগত যদি কম্পেয়াৰ কৰা যায় মিজোসকল ক্ষুণ্ণ হৈছে কংগ্ৰেছৰ ওপৰত আৰু এইটোত সম্পূৰ্ণৰূপে নিগেটিভ ফল নিৰ্বাচনত দেখা পোৱা যাব ধন্যবাদ
আছিলে ডক্টৰ নুমল মমিন ডাঙৰীয়া। কেইবাটাও গুৰুত্বপূৰ্ণ কথা ক'লে, বিশেষকৈ মিজোৰামৰ নিৰ্বাচনত ইজৰাইল পেলেষ্টাইনৰ যুদ্ধও তাত প্ৰভাৱ পৰিব বুলি তেখেতে আমাক জনাইছে।